মৰমৰ ছাত্ৰছাত্ৰীসকল উইছেন মহনলৈ তোমালোকক স্বাগতম জনাইছো মই আজি সাধাৰণ বিজ্ঞান অধ্যয়নৰ কাৰ্যৰ শক্তি নামৰ অধ্যায়টোৰ পিছৰ কথাখিনি আলোচনা কৰিবলৈ আহিছো আহা আমি কাৰ্য আৰু শক্তি নামৰ অধ্যায়টোৰ পিছৰ কথাখিনি আলোচনা কৰো ইতিমধ্যে আগতে এটা ভিডিও হৈ গৈছে যিসকলে আগৰ ভিডিওটো চোৱা নাই চাই লবা তাৰ পিছত এখিনি কথা চাবা গতি শক্তিৰ বিষয়ে মই ইতিমধ্যে আগৰ ভিডিওটো ডিটেইলছ কৈছো গতি শক্তি বিষয়ে আমি তিনটা কথা জানিব লাগে মোটামুটিভাৱে চাৰিটা জানিলে ভাল তথাপি তিনটা জানিব লাগে তাক বলে গতি শক্তি গতিৰ ফলত সৃষ্টি হোৱা শক্তি গতি শক্তি বলে কোনো বস্তুৰ গতিৰ ফলত সৃষ্টি হোৱা গতি শক্তি বলে কেনেকৈ উলিয়াব লাগে বিভাগৰ ইয়াত এম ভি স্কোৱাৰ একক কি জুল আৰু এটা স্কেলাৰ আছে এতিয়া আজি মই এই গতি শক্তি হাফ এম ভি স্কোৱাৰ পৰপৰানো আহিল বা গতি শক্তি কেনেকৈ সৃষ্টি হয় আমি কথা জানিলে এইটো সহজ হৈ যাব মিস্ত্ৰী এজনে কি কৰে গজা এটা এনেকৈ থলে থৈ পেলাই হাতুৰিটো এনেকৈ দাঙিলে হাতুৰিটো এনেকৈ দাঙি এনেকৈ মাৰাৰ লগে লগে হাতুৰিটোত এটা গতি শক্তিৰ সৃষ্টি হ'ল ক'ৰ পৰা আহিলে গতি শক্তিটো মানুহজনৰ পৰা গতি শক্তিটো মানুহজনৰ শক্তিৰ পৰা গতি শক্তিলৈ ৰূপান্তৰ হ'ল ধৰা বালি ভিজি আছে পুৰা একদম বালি ভিজি আছে পুরা দমতা আছে বালির তুমি ডাঙর গধুর শিল এটা মধ্যমীয়া গধুর শিল এটা তুমি এনেকৈ পেলাই দিছা ইয়াৰ পৰা ভিজা বালিত শিলটো সোমাই গৈছে শিলটো উলিয়াই আনিলা আৰু ওপৰৰ পেলাই দিলা এইবাৰ চোৱা আগৰবাৰতকৈ এইবাৰ গাঁতটো বেছি দ হ'ব আৰু অলপ ওপৰৰ পেলাই দিলা আৰু গাঁতটো বেছি দ হ'ব তাৰমানে বস্তুটোৱে যিমান জোৰে গতি কৰে তাৰ গাঁত সিমানেই শক্তি উৎপন্ন হয় সেইকাৰণে বালিৰ বেছি দলৈকে সি সোমাই যায় এতিয়া এই যে গতি শক্তি আহিল ক'ৰ পৰা গতি শক্তি আহিল তোমাৰ কাৰ্যৰ পৰা কাৰ্য কৰিব লাগিব কি কাৰ্য এই যে শিলটো মই পেলাই দিলোঁ এনেকৈ শিলটো দাঙি দিলোঁ আনাৰ লগে লগে শিলটো দাঙি আনাৰ লগে শিলটোৰ গাত শক্তি উৎপন্ন হ'ল শিলটো মই এৰি দিলোঁ শিলটোৱে গতি শক্তি পালে সেই গতি শক্তি পোৱাৰ কাৰণে শিলটোৱে কাৰ্য কৰিলে তাৰমানে শক্তি আসলে অন্য একো নহয় শক্তি এটা কাৰ্যৰ নামান্তৰ মাত্ৰ শক্তি মানে হ'ল এক প্ৰকাৰ কাৰ্য গতিকে শক্তি কেনেকৈ উলিয়াব লাগে তাৰ আমি কাৰ্য কেনেকৈ উলিয়াব লাগে সেইটো জানিলে আমি শক্তি উলিয়াব পাৰিম কাৰ্যখিনিয়ে যিহেতু তাৰ গাত শক্তি হিচাপে সোমাই থাকে কাৰ্যখিনিয়ে যিহেতু বস্তুৰ গাত শক্তি হিচাপে সোমাই থাকে গতিকে আমি কাৰ্য উলিয়ালে আৰু শক্তি নিজে নিজে ওলাই যাব এতিয়া তোমালোকক মই কৈছোঁ যান্ত্ৰিক শক্তি মই আগৰ ভিডিঅ'ত কৈছোঁ যান্ত্ৰিক শক্তি কাক বোলে গতি শক্তি আৰু স্থিতি শক্তি একেলগে যান্ত্ৰিক শক্তি বোলা হয় বা কোনো জীৱিত বস্তু বা যন্ত্ৰ এটাই যি শক্তি প্ৰয়োগ কৰি কাৰ্য কৰে তাকে যান্ত্ৰিক শক্তি বোলে যান্ত্ৰিক শক্তি দুই প্ৰকাৰৰ স্থিতি শক্তি আৰু গতি শক্তি উলিওৱা নিয়মটো হ'ল দুই ভাগৰ এক এম ভি স্কুৱেৰ এইটো হ'ল গতি শক্তি উলিওৱা ফৰ্মুলা কাইনেটিক এনাৰ্জি ই অলপ সফালে তলত কেটো লিখিব লাগে এতিয়া এই সম্পৰ্কটো আহিল কেনেকৈ গতি শক্তি মানে কি গতি শক্তি মানে হ'ল কাৰ্যখিনিয়ে তাৰ গাত শক্তি হিচাপে নিহিত হৈ থাকে কাৰ্য কেনেকৈ ওলাব লাগে মই তোমালোকক আগৰ কথা শিকাইছোঁ কাৰ্য ওলাব লাগে এইটো ফৰ্মুলা এফ এছ এফ মানে হ'ল বল আৰু এছ মানে হ'ল হৰণ বলে আৰু হৰণে পূৰণ কৰিলে কাৰ্য পায় ভালকৈ মন দিবা দেই তোমালোকে আগৰ অধ্যায়ত পাইছিলা বল কেনেকৈ ওলায় বল ওলালে এইটো ফৰ্মুলা বল ওলোৱা এম এ বল ইংৰাজীত ফ'ৰ্চ বুলি কয় এফ আখৰেদি বুজায় এম মানে হ'ল মাছ মাছ মানে ভৰ পাল্লাত জুখিলে ভৰ পায় মাছ উলিওৱা কোনো নিয়ম নাই আৰু এ মানে হ'ল তৰণ তৰণ কেনেকৈ উলিয়াব লাগে অন্তিম বেগৰ পৰা আদি বেগটো বা প্ৰাৰম্ভিক বেগটো বিয়োগ কৰি সময়েদি হৰণ কৰিব লাগে এইটো হ'ল তৰণ উলিওৱা ফৰ্মুলা ভি মাইনাছ ইউ ডিভাইডেড বাই টি এই ফৰ্মুলা যদি আমি তৰণ উলিয়াব তৰণ মানে কি বেগৰ পৰিৱৰ্তনৰ হাৰ সময় সাপেক্ষে বেগৰ পৰিৱৰ্তনৰ হাৰ গতিকে এফ ইজুকেল টু এম এ এফ মানে হ'ল বল এম মানে হ'ল ভৰ আৰু এ মানে হ'ল তৰণ বল কেনেকৈ ওলায় ভৰ আৰু তৰণ পূৰণ কৰিব লাগে ভৰ কেনেকৈ ওলায় পাল্লাই দি জুখি ওলাব লাগিব ভৰ আৰু তৰণ কেনেকৈ ওলায় অন্তিম বেগৰ পৰা আদি বেগ বিয়োগ কৰি সময়েদি হৰণ আকৌ বেগ কেনেকৈ ওলায় বেগ ওলাব লাগিব দূৰত্ব হৰণ সময়েদি বেগ উলিয়ায় এতিয়া এই যে এফ ইজ ইকুৱেল টু এম এ মই এই এফৰ জাগাত MA लिखी दीब जेतु F is equal to MA তোমালোকে আগৰ অধ্যায়ত তা গতি অধ্যায় তিনিটা সম্পৰ্ক আছিল V is equal to U plus AT এটা সম্পৰ্ক আছিল V square minus U square is equal to twice AS এটা আমাক S লাগে S S লাগিলে S ৰ লগত twice এটো পূৰণ হৈ আছে ইফালে আনিলে হৰণ হৈ যাব ওদিকে V square minus U square by twice A divided by twice A is equal to S S ৰ লগত twice এটো পূৰণ হৈ আছে ইফালে আনিলে হৰণ হৈ যাব ওদিকে এই ফৰ্মুলা তিনিটা ফৰ্মুলা চাৰটা আছে S is equal to UT plus half A T square এই তিনিটা ফৰ্মুলা মই এটো ব্যৱহাৰ কৰিছো কাৰণ এটো ফৰ্মুলা দি মই অতি শীঘ্ৰে S উলিয়াব পাৰিম S ৰ লগত twice এটো পূৰণ হৈ আছে ইফালে এনে কি হৈ যাব হৰণ হৈ যাব ওদিকে এই s ৰ জায়গা f into s আছিল f মানে হল ma f মানে হল ma s মানে কি এইটো এইটো আগৰ অধ্যায়ৰ পৰা আছে ওদিকে মই ইয়াত লিখি দিলু v square minus u square by twice a a এটো উপৰত পূৰণ চিহ্ন আছে এটো এ তলত a a ক্যান্সেল হল তে আমাৰ কি থাকিল m থাকিল into 2 থাকিল আৰু এটা থাকিল v square minus u square দেখা ভাল হ'ব না আমি এটো এনেকৈ লিখিব পাৰো half দুটো দল আছে এটা 1 আছে m আর ব্র্যাকেট দি পেলাই v স্কয়ার মাইনাস u স্কয়ার যদি বস্তুটো স্থিতিশীল অবস্থাৰ পৰা আৰম্ভ কৰে স্থিতিশীল অবস্থা মানে ৰৈ থকা বস্তুৰ কি হয় স্থিতিশীল বস্তু ৰৈ থকা বস্তুৰ যেটো প্ৰাৰম্ভিক বেগ বা আদি বেগ u সমান 0 হয় ৰৈ থকা বস্তু এটা আদি বেগ u সমান 0 তোমালোকে উইসেল মঙ্গলৰ আগৰ ভিডিও বিলাক চাবা একদম পাবা তোমালোকে গতি অধ্যায়ত ভিডিও বিলাক চাবা তাত লিখা সুন্দৰকৈ বুজাই দিয়া আছে u is equal to 0 u is equal to 0 মানে কি বস্তুটোৱে যেতিয়া ৰৈ থকাৰ পৰা যাত্ৰা আৰম্ভ কৰে ৰৈ থকাৰ পৰা যাত্ৰা আৰম্ভ কৰে u is equal to 0 ওরে মই যদি u জায়গাত 0 বহাই দাও এটা half m v square minus 0 square হল ফাইনাল কারণে মই কি দেখিছো half m v square এইটো হল কার্য কিমান হল half m v square কার্য খিনিয়ে কি হয় তাৰ গাত গতি শক্তি হিচাপে সোমাই থাকে ওদিকে গতি শক্তি উলবা এইটো হল সম্পৰ্ক এটা আমাৰ গতি শক্তি উল সম্পৰ্কটো আৰু এবাৰ তোমাক দেখুৱাইছো তোমাক ক্লিয়াৰ হৈ যাব যেহেতু অকনমান পরীক্ষাতে তো খুব মানে তীক্ষ্ণভাবে খুব হরিকে পরীক্ষা করে সূক্ষ্মভাবে পরীক্ষা করে পরীক্ষাতে তো আহিবই এটো নাহে কোনো কথা নাই কিবা নহয় কিবা পরীক্ষা আহিব হাফ ইয়ারলি হওক অ্যানুয়াল হওক ইউনিট টেস্ট হওক এটা আহিবই ek is equal to half mv square এই সম্পৰ্কটো প্ৰমাণ কৰা বুলি আহিব তোমালোকে আৰম্ভ কৰিব লাগিব কৰপৰা কাৰ্য আমি জানো যে f বল প্ৰয়োগ কৰি s হৰণ গতিলে কাৰ্যৰ পৰিমাণ f s এবারে যে আপন আমরা দি থৈ দিবা আমি জানো যে f = ma আমি জানো যে v square minus e square = twice as এতেকে v square minus e square by twice a = s গতিকে এক নম্বৰৰ পৰা আমি পাওঁ w = f মানে ma আৰু s মানে হল এইটো v square minus e square by twice a cancel hol 1/2 m v square minus u square এনে বাক্য লিখিব লাগিব যদি বস্তুটো স্থিতিশীল অৱস্থাৰ পৰা যাত্ৰা আৰম্ভ কৰে u = 0 হ'ব এটাকে w = half m v square minus 0 square এটাকে half m 0 square মানে 0 v square by 0 হলে v square যেহেতু কাৰ্যখিনিয়ে বস্তুজগত গতি শক্তি হিসাবে রূপান্তর হয় গতিকে গতি শক্তি is equal to half m square এই গতি শক্তি আমি কেনেকৈ উলিয়াম গতি শক্তি উলিয়াব লাগিলে তোমাক যদি কোনোবা শিক্ষা কৰি কয় ভাইটি গতি শক্তি উলিয়াওচোন গতি শক্তি উলিয়াব লাগিলে তোমাক দুটা কথা তোমাক দিয়া থাকিব দুটা তথ্য তোমাক দিয়া থাকিব লাগে এক নম্বৰ বস্তুটোৰ ভৰ দুই নম্বৰ বস্তুটোৰ বেগ এই ভৰ আৰু বেগ নাজানিলে গতি শক্তি উলিয়াব নোৱাৰি ভৰ আৰু বেগ জানিলেহে গতি শক্তি উলিয়াব পাৰি ভৰ আৰু বেগ জানিব লাগিব ভৰ আৰু বেগ নাজানিলে গতি শক্তি উলিয়াব নোৱাৰি ধৰা হ'ল ভর দিয়া আছে তোমাক 10 কিলোগ্রাম Rahul, बेच दिया ऐसे तुम्हारा खाक मीटर प्रति सेकंड मीटर प्रति सेकंड तो ऐने को लिखवा पड़ी अगर तो कोई सुनो है मीटर प्रति सेकंड तो ऐने को लिखवा पड़ी इंग्रजी ऐने को लिखवा पड़ी बहुत ज़्यादा लिखवा पड़ी साइलो मीटर प्रति सेकंड ऐतिया अमी उलिया बोला के गोची हफ्ती उलिया बोला के ले आमाक की लगे और आरु बेग विभागों ने और की मां तेन तेनर लगत किलोग्राम দিব লাগিব তেনৰ লগত কিলোগ্ৰাম পূৰণ বেগ কিমান বেগ দিয়া আছে আমাক 7 মিটাৰ প্ৰতি সেকেন্ড আমি কি উলিয়াইছো গতি শক্তি কক জুল ইয়া জুল বুলি লিখি দিব লাগিব এটো 7 এলাগে আমাক v স্কয়াৰ এটো 7 আছে বেগ কিমান 7 এটো 7 আছে v ৰ ওপৰত কি আছে 2 এটা আছে স্কয়াৰ পাৱাৰ এটো আমি 2 দিব লাগিব আৰু আমাক তো লিখিব লাগিব আমি জুল জুল মানে নিউটন মিটাৰ আৰু গতি শক্তি এটা হল জুল তাৰ পিছত 2 দিটো কাটিটো 5 বাৰ গুণ 7 7 গুণ 49 তা লাগিনি পূৰণ কৰি যিমান ইমানখিনি জুল আকৌ তোমাক যদি ভৰ বেলেগ দিয়ে ধৰা ভৰ দিয়া আছে 2 কিগ্ৰা বেগ দিয়া আছে বেলেগ এটা হেনে কোৱা হ'ব আৰু ভৰ আৰু বেগ তেনে কোৱা হ'ব মানে একেবাৰে সহজ সম্পৰ্কটো মনত ৰাখিব লাগে এতিয়ালৈকে আমি দুটা গুরুত্বপূর্ণ সম্পর্ক পালো এক নম্বর কার্য উলিওয়া সম্পর্ক পালো কার্য উলিওয়া সম্পর্ক এফএস দুই নম্বর গতি শক্তি উলিওয়া সম্পর্ক পালো হাফ এম স্কয়ার এই দুটা বস্তু আমি পালো এতিয়া আমি আহিম স্থিতি শক্তি আকৌ এই স্থিতি শক্তিৰ বিষয়ে তিনটা কথা জানিব লাগিব স্থিতি শক্তি কাক বলে তোমাৰ আগতে ক'লো মই স্থান বা আকৃতিৰ পৰিৱৰ্তন আগৰ অধ্যায়ত মই কৈছো स्थान बा आकृतिर परिवर्तन आकृति बा स्थानर परिवर्तन होले ताक आमी की बुली कम तार का जो शक्ति उत्पन्न হয় ताक आमी স্থিতি শক্তি বুলি কও এই কাগজখন এনেকৈ তোমরা দেখা পাইছা ইয়াৰ মই আকৃতিটো সলনি কৰি দিছো আকৃতি সলনি কৰি দিছো সুঙাৰ নিচিনা কৰি দিছো আকৃতি সলনি কৰাৰ লগে এই যে মই এনেকুৱাৰ পৰা যে মই তাক দেখাত বেলেগ কৰি দিলো আকৃতিটো সলনি কৰি দিলো আকৃতি সলনি কৰি দিয়াৰ লগে লগে মই বল প্ৰয়োগ কৰিলো মই যে বল প্ৰয়োগ কৰিলো মই যে কাৰ্য কৰিলো মোৰ শক্তিখিনি গৈ ইয়াত স্থিতি শক্তি হিচাপে জমা হৈ থাকে আকৃতিৰ পৰিৱৰ্তন কৰিলে তাৰ গাত শক্তি জমা হয় বুঝুতে এনেকৈ আকৃতি সোৱা কেনেকৈ এটো এৰ আকৃতি কেনেকৈ এই যে আকৃতি মই সলনি কৰিলো আকৃতি সলনি কৰিলে বস্তুৰ গাত শক্তি নিহিত হয় আকৃতি সলনি কৰি যে শক্তি নিহিত হয় সেই শক্তিটো কোৱা হয় স্থিতি শক্তি ইংৰাজীত আকৃতি কোৱা হয় কনফিগাৰেচন বুলি কোৱা হয় এটা বেলুন তুমি ফুলাই লৈ বেলুনটো একফালে তুমি চেপি দিলা দিয়াৰ লগে লগে বেলুনটোৰ আকৃতিটো সলনি হৈ গ'ল সলনি হৈ যোৱাৰ লগে লগে তাৰ গাত স্থিতি শক্তি উৎপন্ন হয় স্থিতি শক্তি কেনেকৈ উৎপন্ন হয় দুই প্ৰকাৰে উৎপন্ন হয় এক প্ৰকাৰ হ'ল স্থান সলনি কৰিলে আৰু হ'ল আকৃতি সলনি কৰিলে এটা কাগজখন ইয়াতে আছে ইয়াৰ পৰা কাগজখন মই দাঙি পেলাই ইয়ালৈকে লৈ আহিলোঁ ইয়াৰ গাত শক্তি উৎপন্ন হ'ল কিয় শক্তি উৎপন্ন হ'ল এই যে কাগজখন মই দাঙি আনিলোঁ কাগজখন দাঙি আনোতে মই কাৰ্য কৰিলোঁ মোৰ কাৰ্যখিনি কলৈ যাব মোৰ কাৰ্যখিনি ইয়াত লুকাই থাকিব ধৰা ইয়াত এটা ডাঙৰ শিল এটা আছে এই ডাঙৰ শিলটো মই উঠাই পেলাই এই ওপৰত বান্ধি থৈ দিলোঁ এই যে ডাঙৰ শিলটো মই ওপৰলৈ দাঙি দিলোঁ মোৰ যিখিনি কাৰ্য এই কাৰ্যখিনি শিলটোত শক্তি হিচাপে জমা হৈ থাকিব এইটোকে কোৱা হয় স্থিতি শক্তি তাৰমানে স্থিতি শক্তি দুই প্ৰকাৰে হ'ব পাৰে এক নম্বৰ স্থান সলনি কৰিলে হ'ব পাৰে আৰু দুই নম্বৰ আকৃতি সলনি কৰিলে হ'ব পাৰে গতিকে স্থিতি শক্তি কাক বোলে স্থান বা আকৃতিৰ সলনিৰ ফলত সৃষ্টি হোৱা শক্তিক স্থিতি শক্তি বোলে স্থিতি শক্তি একক কি সেই জুল আৰু এইবিলাকে আৰু স্থিতি শক্তি কেনেকৈ উলিয়ায় স্থিতি শক্তি উলিওৱা ফৰ্মুলাটো হ'ল এইটো mgh যে m মানে কি g মানে কি h মানে কি আমি জানিব লাগিব m মানে হ'ল বস্তুৰ ভৰ কি বস্তু যেটো বস্তু মই স্থানটো সলনি কৰিছো এই দাস্তাৰ পাত ইয়াতে আছে ইয়াৰ পৰা মই স্থানটো ইয়ালৈ লৈ আহিলো বা ইয়াৰ পৰা স্থানটো মই ইয়ালৈ নিলো এই দাস্তাৰ পাতৰ ভৰটো লাগিব m g মানে হ'ল মাধ্যাকৰ্ষণিক তৰং মাধ্যাকৰ্ষণিক তৰণ মাধ্যাকৰ্ষণিক তৰণ কিয় লাগে মাধ্যাকৰ্ষণৰ বিপৰীতে আমি কাৰ্য কৰোঁ মাধ্যাকৰ্ষণৰ বিপৰীতে আমি কাৰ্য কৰোঁ সেইকাৰণে মাধ্যাকৰ্ষণিক তৰণ লাগিব আৰু এইচ মানে হ'ল ওখ উচ্চতা এই বস্তুটো ইয়াতে আছে ইয়ালৈকে টানি দিলো ইয়াৰ পৰা ইয়ালৈকে কিমান এই উচ্চতাটো এই বস্তুটো এসে আছে সব ভালকে মন দিয়া এখন এখন টেবুল এই টেবুলৰ ওপৰত বাকসটা আছে বাকসটো মই ইয়ালৈ টানি দিলো এই যিখিনি ওখ জলৈকে মই টানি দিলো এটুকে কোৱা হয় এইচ বাকসটো যিখিনি ভৰ এটু কোৱা হয় এম আৰু জি মানে হ'ল মাধ্যাকৰ্ষণিক ত্বৰণ আগৰ দেও তোমালে পাই আইছা মাধ্যাকৰ্ষণিক ত্বৰণটো সাধাৰণতে 9.8 মিটাৰ প্ৰতি সেকেন্ড স্কয়াৰ মিটাৰ প্ৰতি সেকেন্ড স্কয়াৰটো এনেকৈ লিখিব পাৰি অসমীয়াত লিখিলে এনেকৈ হ'ব আৰু এনেকৈ লিখিব পাৰি s to the power -2 আৰু এনেকৈ লিখিব পাৰি s to the second to the power -2 যদি আমি to the power -2 লিখো পূৰণ চিন দিব লাগে আৰু যদি নি 2 লিখো -3 লিখো হৰণ চিন দিব লাগিব অংক কৰাৰ সুবিধাৰ কাৰণে কেতিয়াবা কিছুমানে 10 মিটাৰ প্ৰতি সেকেন্ড স্কয়াৰ কৰে তেতিয়াহলে আমি স্থিতি শক্তি অতি সহজে উলিয়াব পাৰো স্থিতি শক্তি উলিয়াবৰ কাৰণে বহুত বেছি বস্তু নালাগে স্থিতি শক্তি উলিয়াবৰ কাৰণে আমাক কি লাগিব স্থিতি শক্তি উলিয়াটো একেবাৰে সহজ কথা স্থিতি শক্তি উলিয়াবৰ কাৰণে আমাক কি লাগিব স্থিতি শক্তি উলিয়াবৰ কাৰণে আমাক ভৰ লাগিব কিহৰ ভৰ লাগিব যেটো বস্তুৰ মই স্থিতি শক্তি উলিয়াব খুজিছো ধৰা এই চক পেন্সিলডাল ইয়াত আছে ইয়াৰ পৰা মই ইয়ালৈ দিলো এই চক পেন্সিলডালৰ ভৰ লাগিব ইয়াতে আছে চক পেন্সিলডাল ইয়াতে আছে ইয়াৰ পৰা মই ইয়ালৈ আনিলো এই প্ৰথমতে চক পেন্সিলডালৰ ভৰ লাগিব পাল্লা জুখিলে ভৰ পায় দুই নম্বৰ কি লাগিব পূৰণ জি জি মানে মাধ্যাকৰ্ষণিক ত্বৰণ 9.8 মিটাৰ প্ৰতি সেকেন্ড স্কয়াৰ আৰু তিন নম্বৰ ইয়াৰ পৰা ইয়ালৈ দিলে h2 লাগিব mgh এতিয়া mgh আহে কৰ পৰা আকৌ তোমাক কৈছো মই স্থিতি শক্তি আহিল কৰ পৰা স্থিতি শক্তি আহে কৰ পৰা স্থিতি শক্তি আহে কাৰ্যৰ পৰা স্থিতি শক্তি মই যিখিনি কাৰ্য কৰিলো এই চক পেন্সিলডাল ইয়াৰ পৰা মই ইয়ালৈ নিওঁতে যিখিনি কাৰ্য কৰিলো সেই কাৰ্যখিনি ইয়াতে স্থিতি শক্তি হিচাপে জমা হৈ থাকে স্থিতি শক্তি হিচাপে জমা হৈ থাকে কাৰ্যখিনি যিখিনি মই চক পেন্সিলডাল ইয়াৰ পৰা ইয়ালৈ নিওঁতে মই কাৰ্য কৰিব লাগিব সেই কাৰ্যখিনি ইয়াত স্থিতি শক্তি হিচাপে জমা হৈ থাকে গতিকে কাৰ্য উলিওৱা নিয়মটো কি আছিলে কাৰ্য উলিওৱা নিয়মটো আছিল এফএছ এইটো কাৰ্য উলিওৱা নিয়ম এফএছ সাধাৰণতে আমাৰ ওখলৈ উচ্চতালৈ বস্তু দাঙি দিলে এছাহৰ দি নুবুজায় এনেকৈ গ'লে এছাহৰ দি বুজায় ওপৰলৈ দাঙি দিলে এইছাহৰ দি বুজায় এছাহৰ বুজাবলৈ এইছাহৰ দি বেছিকৈ বুজায় গতিকে এইটো হৈ গ'ল তোমাৰ এম এফ ইজিকেল টু এম এ অলপতে ক'লো মই এফ ইজিকেল টু এম এ অলপতে ক'লো মই এফ ইজিকেল টু এম এ আৰু এছ এম এ এছ আমাৰ মাধ্যাকৰ্ষণিক ত্বৰণক এই আহৰি নুবুজায় তোমাৰ যদি ত্বৰণ মোৰ ত্বৰণ এই চক পেন্সিলৰ ত্বৰণ গাড়ীখনৰ ত্বৰণ স্কুটাৰখনৰ ত্বৰণ তেতিয়া এই আহৰি দি বুজায় আৰু পৃথিৱীৰ কাৰণে যদি ত্বৰণ হয় সেই ত্বৰণটোক এই আহৰি দি নুবুজায় জি আহৰি দি বুজায় জি আৰু ওখটোক এছে দি নুবুজায় এইছে দি বুজায় সেইকাৰণে কাৰ্য মানে হ'ল এম জি এইচ কাৰ্যখিনিয়ে কি আকৌ স্থিতি শক্তি গতিকে স্থিতি শক্তি উলিওৱা নিয়মটো হ'ল এম জি এইচ এনে পরীক্ষা যদি স্থিতি শক্তি উলিয়াবলৈ আহে তোমার যদি স্থিতি শক্তি উলিয়াবলৈ পরীক্ষাত আহে তোমাক এই দুটা তথ্য দিব লাগিব বস্তুৰ ভৰ দিব লাগিব আৰু উচ্চতাটো দিব লাগিব যিটো মনত ৰাখিব লাগিব যি নিদিব পাৰে পৰীক্ষাত কিছুমান শিক্ষকে দি দিয়ে কিছুমান শিক্ষকে নিদিয়ে যিটো মনত ৰাখিব লাগিব এতিয়া আমি গতি শক্তি উলিওৱা সূত্ৰটো আকৌ এবাৰ মই আলোচনা কৰোঁ গতি শক্তি উলিওৱা সূত্ৰটো হাফ এম ভি স্কুৱেৰ গতি শক্তি উলিয়াব লাগিলে আমি ভৰ জানিব লাগিব আৰু স্থিতি শক্তি উলিওৱা ফৰ্মুলাটো এম জি এইচ আৰু স্থিতি শক্তি উলিয়াব লাগিলেও আমি ভৰ জানিব লাগিব গতি শক্তি উলিয়াব লাগিলে বেগ জানিব লাগিব স্থিতি শক্তিত বেগ জানিব নালাগে গতি শক্তি উলিয়াব লাগিলে আকৌ এইচ নালাগে উচ্চতা নালাগে স্থিতি শক্তিত আকৌ ভি নালাগে তুলনা কৰিছোঁ এম দুটাতে লাগিব বস্তুটোৰ ভৰ দুটাতে লাগিব তোমাক যদি স্থিতি শক্তি উলিয়াব দিয়ে এমটো প্ৰশ্নত দিব লাগিব আৰু এইচটো তোমাক প্ৰশ্নত দিব লাগিব যিটো দিবও পাৰে নিদিবও পাৰে দিলে ভাল নিদিলে আমি জিৰ মানটো 9.8 ধৰিব লাগিব তোমালোক মই আগতেও কৈছোঁ যে বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টিত যিমান শক্তি আছিল এই শক্তিখিনি এতিয়াও সেইখিনি আছে শক্তি কেতিয়াও তৈয়াৰ কৰিব নোৱাৰি শক্তি কেতিয়াও ধ্বংস কৰিব নোৱাৰি শক্তি খালি সলনি কৰিব পাৰি এটাৰ ওপৰৰ পৰা এটাৰ ওপৰলৈ সলনি কৰিব পাৰি ধৰা হ'ল এইখিনি এটা শিলগুটি আছে মন দিবা এই হ'ল মাটি এইখিনি এটা শিলগুটি নি পেলাই এটা ঘৰৰ ওপৰত শিলগুটি এটা মই ঘৰৰ চাদৰ পৰা পেলাই দিম এটা শিলগুটিটো যে মই মাটিৰ পৰা তলৰ পৰা যে ওপৰত দাঙি দিলো গতিকে নিয়াৰ লগে লগে শিলগুটিৰ গাত স্থিতি শক্তি জমা হৈ আছে, গতি শক্তি নাই। গতি শক্তি কিয় নাই? শিলগুটিটোৱে গতি কৰায়ে নাই, এই গতি আৰম্ভই কৰা নাই, ইয়াতে ৰখি আছে, ইয়াৰ গতি শক্তি নাই, গতি শক্তি জিৰ'। স্থিতি শক্তি কিমান হ'ব? এইটো ফৰ্মুলা স্থিতি শক্তি mgh। m কি? m হ'ল শিলগুটিটোৰ ভৰ, g কি মাধ্যাকৰ্ষণ 9.8 মিটাৰ প্ৰতি ছেকেণ্ড স্কুৱেৰ, h কি ওখটো। গতিকে ইয়াৰে স্থিতি শক্তি হ'ব mgh আৰু গতি শক্তি ইয়াৰ জিৰ', মুঠ শক্তি হ'ব mgh। এইটো কোৱা হয় যান্ত্ৰিক শক্তি। স্থিতি শক্তি এইটো গতি শক্তি যোগফলটো হ'ল যান্ত্ৰিক শক্তি। এতিয়া বস্তুটো লাহে লাহে নামি আহিল, লাহে লাহে নামি অহাৰ লগে লগে বস্তুটোৰ এই যে ওখটো, ওখটো কমি আহিব নহয়, ওখটো কমি অহাৰ লগে লগে স্থিতি শক্তি কমি আহিব আৰু যেতিয়া তাৰ গতি শক্তিটো বাঢ়ি আহি থাকিব। আৰু আচৰিত কথা, এই স্থিতি শক্তি আৰু গতি শক্তিৰ যোগফলটো বাৰে বাৰে একেই হ'ব। স্থিতি শক্তি গতি শক্তিৰ যোগফলটো সাল সলনি নহয়। এটা সৰু উদাহৰণ দিওঁ, তোমালোকক বুজাবলৈ মই চেষ্টা কৰোঁ। ওপৰৰ পৰা বস্তু এটা পৰিলে স্থিতি শক্তি আৰু গতি শক্তি সমান থাকে। ধৰা হ'ল তোমাৰ হাতত 100 টকা আছে, মোৰ হাতত 1 টকাও নাই, তুমি মোক 1 টকা এটা দিলা। এতিয়া তোমাৰ হাতত 100 টকা আছে, মোৰ হাতত 1 টকাও নাই, মুঠ কিমান? তোমাৰে মনে মিলি 100। এতিয়া তুমি মোক 1 টকা এটা দিলা, মোৰ হাতত 1 টকা হ'ল, তোমাৰ 99 হ'ল, তোমাৰ কমিল, মোৰ বাঢ়িল, মুঠটো কি হ'ব? 100। তুমি মোক 5 টকা দিলা, তোমাৰ কমিল, মোৰ বাঢ়িল, মুঠটো কিমান হ'ব? 100। বাৰে বাৰে তাৰমানে এই মুঠ পৰিমাণটো তাৰমানে বাৰে বাৰে মুঠ পৰিমাণটো একে হৈ থাকে। এটা বস্তু কমি আহি আছে, তোমাৰ পইচা কমি আহি আছে, মোৰ পইচা বাঢ়িছে, মুঠটো কিন্তু কি একে হৈ আছে। ঠিক তেনেকৈ ওপৰৰ পৰা যেতিয়া বস্তু এটা নামি আহি থাকে, তাৰ স্থিতি শক্তি কমি আহি থাকে, গতি শক্তি বাঢ়ি আহি থাকে। তোমাৰ পইচাটো স্থিতি শক্তি বুলি ধৰা, মোৰ পইচাটো গতি শক্তি বুলি ধৰা। স্থিতি শক্তি কমি আহি থাকে, গতি শক্তি বাঢ়ি থাকে, দুয়োটাৰে যোগফলটো কিন্তু বাৰে বাৰে একে হয়। তাৰমানে পৃথিৱীত শক্তি পৰিমাণ তাৰমানে একে। এইটো কয় শক্তিৰ সংৰক্ষণ সূত্ৰ, কনজাৰ্ভেশ্যন অফ এনাৰ্জি, ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি। তেতিয়াহ'লে তোমালোকক মই কাৰ্যৰ বিষয়ে ক'লোঁ, শক্তিৰ বিষয়ে ক'লোঁ। শক্তি দুই প্ৰকাৰ, সেইটো ক'লোঁ স্থিতি শক্তি, গতি শক্তি। আৰু তোমালোকক কৈ দিলোঁ মই শক্তিৰ সংৰক্ষণ সূত্ৰ। ইয়াৰ মাজত তোমালোকক মই ক'বলৈ লৈছোঁ ক্ষমতা। ক্ষমতা ইংৰাজীত কোৱা হয় পাৱাৰ। এই পাৱাৰ বা ক্ষমতা শিকাৰ আগে আগে আমি এটা অসমীয়া শব্দ শিকি ল'ব লাগিব, হাৰ, যাক কোৱা হয় ইংৰাজীত ৰেট বুলি কয়। ৰেট, ৰেট মানে কি? কোনো এটা বন্দবস্তি কৰিলে সদায় এটা নিৰ্দিষ্ট এটা তাৰমানে পৰিমাণ থাকে। উদাহৰণস্বৰূপে ধৰা হ'ল তোমালোকৰ ঘৰত থকা পুৰণা বাতৰি কাকতখিনি তুমি বিক্ৰী কৰিবা। তে বাতৰি কাকতৰ প্ৰতি কেজিত 15 টকা এটা ৰেট, এটা ৰেট বান্ধি ল'লা যে মোক প্ৰতি কেজিত 15 টকাকৈ দিব লাগিব। বা তুমি বজাৰত আলু কিনিবলৈ গ'লা, এই আলুৰ দোকানীয়ে ক'লে যে মোক প্ৰতি কেজিত 35 টকাকৈ দিব লাগিব, এইটো হ'ল ৰেট। এটা ৰেট থাকে তাৰমানে, হাৰ থাকে। যিকোনো বস্তু এটা কিনিবলৈ গ'লে এটা বন্দবস্তিত সদায় এটা ৰেট থাকে, হাৰ, যিকোনো বস্তুত এটা হাৰ থাকিব। গতিকে আমাৰো তাৰমানে এই যে কাৰ্য কৰে, এই কাৰ্য কৰা এটা ৰেট থাকে। কেনেকুৱা ৰেট অলপমান বুজাই দিবলৈ মই চেষ্টা কৰিছোঁ। ধৰা হ'ল এইটো এটা পুখুৰী, ইয়াৰ পানীখিনি সিঁচিব লাগে। ধৰা হ'ল মই 1 নম্বৰ মেচিনটো বহুত ডাঙৰ শক্তিশালী মেচিন, 1 নম্বৰ মেচিনটোৱেদি এই পুখুৰীটো পানী সিঁচিবৰ বাবে 8 ঘণ্টা সময় লাগে, 8 ঘণ্টা সময় লাগে 1 নম্বৰ মেচিনটোদি। আৰু 2 নম্বৰ মেচিনটো বৰ সৰু দুৰ্বল মেচিন, আৰু 2 নম্বৰ মেচিনটোদি 15 ঘণ্টা সময় লাগে। কিন্তু কাৰ্য একেখিনিয়ে হ'ল। কাৰ্য কি? 1 নম্বৰ মেচিনটোৱেও পুখুৰীটোৰ পানী সিঁচিব পাৰি আৰু 2 নম্বৰ মেচিনটোৱেও পুখুৰীটোৰ পানী সিঁচিব পাৰি, কিন্তু 1 নম্বৰ মেচিনটোৱে 8 ঘণ্টাত সিঁচিব, কামটো সেইটোৱে, 2 নম্বৰে 8 ঘণ্টাতে সিঁচিব। আদি নম্বরে 15 ঘন্টা থিসিব সরি এটা 2 নম্বর মেশিনটোর সময়টো বেশি লাগে তার মানে 2 নম্বর মেশিনটোর রেটটো তার মানে সমান হইছে কার্য সম্পাদনার হার স্পিড এর 2 নম্বর মেশিনটোর সমান কম এই যে হার বা স্পিড এইটোই হল তার মানে ক্ষমতা কার্য সম্পাদনার হার বা স্পিড মই তোমাকে এটা আরো উদাহরণ দিই সাইলো ধরা হল এজন মানুহে এই নামৰ স্থানৰ পৰা এটু এ নামৰ স্থানৰ পৰা বি নামৰ স্থানলৈ যাব তো মানুহজনে ইয়াৰ পৰা ইয়ালৈ 20 কিলোমিটাৰ এ নামৰ ঠাইখিনিৰ পৰা বি নামৰ ঠাইখিনিলৈ যাব কাৰ্য এই এজন মানুহে আৰু x নামৰ মানুহজনে সাইকেলেৰে এৰ পৰা বি লৈ গ'ল আৰু y নামৰ মানুহজনে ওয়াই নামৰ মানুহজনে এখন স্কুটিৰে এৰ পৰা বি লৈ গ'ল দুই কাম সমানই কৰিলে কাম সমান কাৰ্য সমান এক্সে সাইকেলেদি এৰ পৰা বি লৈ গ'ল হয়তো এক্সৰ 1 ঘন্টা সময় লাগিব আৰু ওয়াই এৰ পৰা বি লৈ গৈছে কাৰ্য একেখিনিয়ে কিন্তু হয়তো ওয়াৰ মাত্ৰ 15 মিনিট সময় হে বা 20 মিনিট সময় হে লাগিব গতিকে আমি কি বুঝি পালো তার মানে কার্য একেখিনি হলো সময়টো কেতিয়াবা কম বেশি লাগিব পাৰে যার সময় কম লাগে তার ক্ষমতা বেশি যার সময় বেশি লাগে তার ক্ষমতা কম তে ক্ষমতা কাক বলে ক্ষমতাৰ বিষয়ে আমি মোটামুটিভাৱে চাৰিটা কথা শিকিব লাগিব এটা বাদ দিলে তিনটা কথা শিকিব লাগিব এক নম্বৰ ক্ষমতা কাক বলে ক্ষমতা হল কাৰ্য সম্পাদনৰ হাৰ কোনে কিমান স্পিডত কামটো কৰিব পাৰিছে ৰেট হাৰ কাৰ্য সম্পাদনৰ হাৰ হাৰক কি বলে ক্ষমতা বলে ক্ষমতাৰ একক কেনেকৈ উলিয়াব লাগে ক্ষমতা উলিয়াটো একেবাৰে সহজ ওপৰত লিখিব লাগে কাৰ্য তলত লিখিব লাগে সময় ক্ষমতাৰ একক কি ক্ষমতাৰ একক ৱাট ক্ষমতা আৰু একক আছে কিলোৱাট আৰু একক আছে ক্ষমতা মেগাৱাট কিলোৱাট মেগাৱাট আৰু এটা একক আছে হৰ্স পাৱাৰ আৰু বহুত একক আছে মই শিকাম বাৰু এইবিলাক ডিটেইলছ আৰু ক্ষমতা এটা স্কেলাৰ ৰাখে এইটো বুজি লওঁ এটা ক্ষমতাৰ বিষয়ে আমি তিনিটা কথা জানিব লাগিব এক নম্বৰ স্কেলাৰ সেইটো গম পালোঁ বাদ দিলোঁ ক্ষমতাৰ সংজ্ঞা ক্ষমতা কাক বলে কাৰ্য সম্পাদনৰ হাৰক ক্ষমতা বলে যিয়ে কম সময়ত কৰিব পাৰে তাৰ ক্ষমতা বেছি একেখিনি কাৰ্যকে কম সময়ত যিয়ে কৰিব তাৰ ক্ষমতা বেছি যিয়ে সময় বেছি ল'ব তাৰ ক্ষমতা কম ক্ষমতা কেনেকৈ উলিয়াব লাগে ওপৰত লিখিব লাগে কাৰ্য তলত লিখিব লাগে সময় ক্ষমতা একক কি ৱাট কিলোৱাট মেগাৱাট এইবিলাক ক্ষমতা একক তেতিয়ালে ক্ষমতা উলিয়াব লাগিলে আমাক কি দিয়া থাকিব লাগিব কাৰ্য আৰু সময় ধৰা হ'ল কাৰ্য দিয়া আছে 100 জুল সময় দিয়া আছে 5 ছেকেণ্ড এই ক্ষমতা কিমান হ'ব ওপৰত লিখিব লাগিব 100 জুল আৰু তলত লিখিব লাগিব 5 ছেকেণ্ড পাছেদি 100 হৰণ কৰিলে কেইবা যাব 20 বা যাব আৰু জুলক কেইদি হৰণ কৰিব লাগিব ছেকেণ্ডেদি জুল প্ৰতি ছেকেণ্ড এই জুল প্ৰতি ছেকেণ্ডক জেমছ ৱাট নামৰ এজন বিজ্ঞানী স্মৃতিত জুল প্ৰতি ছেকেণ্ড এই এককটোক ৱাট বুলি কোৱা হয় ৱাট ঠিক আছে ভালকৈ বুজি লোৱা এটা ক্ষমতা কেনেকৈ লাগে নিশ্চয় বুজি পালা ক্ষমতা ইংৰাজী পাৱাৰ টি আখৰটো লিখে ওপৰত লিখিব লাগিব কাৰ্য তলত লিখিব লাগিব সময় কম যাৰ সময় কম লাগে তাৰ ক্ষমতা বেছি একেখিনি কাৰ্য মই তোমালোকক উদাহৰণ হিচাপে ক'লোৱে পুখুৰী এটা সিঁচিবলৈ যদি কামটো কি কাৰ্যটো কি পুখুৰীটো সিঁচা এক নম্বৰ যন্ত্ৰটোৱে যদি 8 ঘণ্টাত সিঁচে 2 নম্বৰ যন্ত্ৰটোৱে যদি 15 ঘণ্টাত সিঁচে কামটো একেখিনিয়ে হ'লতো কামটো কি পুখুৰীটো সিঁচিব লাগে 1 নম্বৰ যন্ত্ৰটোৱে 8 ঘণ্টাত সিঁচে 2 নম্বৰ যন্ত্ৰটোৱে 15 ঘণ্টাত সিঁচে সিও পানীখিনি সিঁচে কাৰ্য একেখিনিয়ে কৰিলে কিন্তু সময়টো বহুত কম লাগিল সময় কম লাগার কারণে এই যন্ত্রটির ক্ষমতা বেশি, সময় বেশি লাগার কারণে এই যন্ত্রটির ক্ষমতা কম। তোমালোকে কিছু কথা শুনা কেতিয়াবা, পালসার 220 বুলি কয়। পালসার 220 মানে কি? পালসার 220, পালসার 150 এনেকৈ কয়। তাৰ মানে কি? সিসি 220 সিসি। সিসি সি মানে কি? কিউবিক। সি মানে কি? সেন্টিমিটার। তার মানে ঘন সেন্টিমিটার। অর্থাৎ পালসার নামৰ মটৰচাইকেলখনৰ ইঞ্জিনটো 220 ঘন সেন্টিমিটার, 220 সিসি। এটা পাওয়ার নুবুঝায়, ক্ষমতা নুবুঝায়। পালসার 220 মানে এনেকৈ ভাবিব নালাগে যে বহুত পাওয়ার, 220 পাওয়ার, 220 সিসি। 220 সিসি মানে হ'ল কিউবিক সেন্টিমিটার। কিউবিক সেন্টিমিটার মানে কি? ঘন সেন্টিমিটার। অসমীয়া ঘন সেন্টিমিটার মানে কি? এই পালসার বাইকখনৰ মটৰচাইকেলখনৰ ইঞ্জিনটো দিগ, প্ৰস্থ আৰু উচ্চতা পূৰণ কৰিলে আমি 220 সেন্টিমিটাৰ কিউব বা ঘন সেন্টিমিটাৰ পাম। দৰাচলতে পালসাৰ 220 মটৰচাইকেলখনৰ পাৱাৰ কিমান? পাৱাৰ কিমান? 20 হৰ্চ পাৱাৰ। এক হৰ্চ পাৱাৰ মানে কিমান? 746 ওয়াট। তাৰ মানে মাৰুতি 800। মাৰুতি 800 মানে কি? মাৰুতি 800 মানে এই ৰেটটো তাৰ পাৱাৰ নহয়, এই ৰেটটো তাৰ হ'ল ইঞ্জিনটোৰ আয়তন, ঘন সেণ্টিমিটাৰ। এই ৰেট সিসি। ইঞ্জিনটোৰ দিক, প্ৰস্থ আৰু উচ্চতা পূৰণ কৰিলে 800 পায়। সেইটো তাৰ পাৱাৰ নহয়। পাৱাৰটো বেলেগ বস্তু। পাৱাৰৰ একক হ'ল ৱাট। পাৱাৰৰ একক হ'ল ৱাট। এইটো এছআই একক বুলি কয়। এছআই একক তোমাক মই কৈছিলোঁ আগৰ ভিডিঅ'ত। পাৱাৰৰ একক হ'ল ৱাট। 1000 ৱাট, 1000 ওয়াট লগ লাগি 1 কিলো ওয়াট। 1 কিলো ওয়াট, 1000 ওয়াট সমান 1 কিলো ওয়াট। 1000 ওয়াট সমান 1 কিলো ওয়াট। আকৌ 1000 কিলো ওয়াট লগ লাগি 1 মেগাওয়াট। 1 মেগাওয়াট, মেগাওয়াটটো বহুত ডাঙৰ একক। 1 মেগাওয়াট, 1 মেগাওয়াটত 1 মেগাওয়াটত ইমান ওয়াট হয়, 10⁴ ওয়াট। 1 মেগাওয়াট, মেগাওয়াটটো বহুত ডাঙৰ একক। এতিয়া আমি ক্ষমতাৰ একক তেতিয়াহ'লে চাৰিটা পালোঁ এতিয়ালৈকে। ওয়াট, ওয়াট পালোঁ, কিলো ওয়াট পালোঁ, মেগাওয়াট পালোঁ, আৰু পালোঁ আমি হৰ্চ পাৱাৰ বা অশ্বত ক্ষমতা। 1 হর্স পাওয়ার মানে কি? 746 ওয়াট। এক অশ্বত ক্ষমতা হর্স পাওয়ার। হর্স পাওয়ার এটা বাণিজ্যিক একক ক্ষমতা। তেতিয়াহ'লে ক্ষমতাৰ বিষয়ে জানিবলগীয়া কথা চাৰিটা নাজানিলেও তিনিটা কথা আমি ভালকৈ জানিবই লাগিব। এক নম্বৰ ইয়াৰ যিটো সংজ্ঞা, সংজ্ঞা কাক বোলে? কাৰ্য সম্পাদন কৰাৰ হাৰক ক্ষমতা বলে। ক্ষমতা কেনেকৈ উলিয়াব লাগে এইটো শিকালোঁ। ক্ষমতাৰ একক কলম চাৰিটা: ৱাট, কিলো ৱাট, মেগাৱাট আৰু অশ্বত ক্ষমতা। 1 কিলো ৱাট মানে 1000 ৱাট, 1000 কিলো ৱাট মানে 1 মেগাৱাট, আৰু 746 ৱাট মানে 1 হৰ্চ পাৱাৰ। পালছাৰ মটৰচাইকেল এখনত 20 হৰ্চ পাৱাৰ। পাৱাৰটো 20 হৰ্স পাওয়াৰ, 220 পাওয়াৰ নহয়। 220 হল তাৰ ইঞ্জিনটোৰ আয়তন, সিসি মানে ঘন সেন্টিমিটাৰ। এই যে ক্ষমতা, এই ক্ষমতাৰ পৰা আমি ইচ্ছা কৰিলে আমি শক্তিৰ বাণিজ্যিক অংশটো ওলাব পাৰোঁ। ঠিক আছে, চোৱা ক্ষমতাক আমি PF দি বুজাওঁ, ৱৰ্ক কাৰ্যক আমি W দি বুজাওঁ, সময় টাইম আমি T দি বুজাওঁ। এতিয়া বজ্ৰপূৰণ বুলি বস্তু এটা আছে, তোমালোকে জানা নিশ্চয়, ক্লাছ 7-8 পাই আহিছা। বজ্ৰপূৰণ এ আৰু ডি পূৰণ কৰিব লাগে, সমান চিন বি আৰু চি পূৰণ কৰিব লাগে। ইফালে ইয়াৰ তলত 1 এটা আছে, 1 ডাব্লিউ এ আৰু 1 এ পূৰণ কৰিলোঁ। ইফালে পি আৰু কি এ পূৰণ কৰিলোঁ, চি এ পূৰণ কৰিলোঁ। ৱৰ্ক মানে হ'ল শক্তি, কাৰ্য কৰিব সামৰ্থ্য শক্তি বোলে। তেতিয়াহ'লে শক্তিৰ এককটো কি হ'ব? পাৱাৰৰ একক। পাৱাৰৰ একক কি? পাৱাৰৰ একক কিলো ওয়াট আছে, পাৱাৰৰ একক কিলো ওয়াট। সময়ৰ একক কি? ঘণ্টা। গতিকে এই শক্তিৰ বাণিজ্যিক একক হ'ল কিলোওয়াট ঘন্টা। বাণিজ্যিক অংক মানে হল ব্যবসায় বাণিজ্যত যিবিলাক ব্যবহার করে সেটুকে তাৰমানে আমি বাণিজ্যিক একক বুলি কওঁ। এটা তোমালোকে বৈদ্যুতিক শক্তি খৰচ কৰা, তোমালোকৰ ঘৰত বৈদ্যুতিক শক্তিৰ বিল আহে, লাইটৰ বিল আহে, ইউনিট বুলি কয়। ওৱান ইউনিট, ওৱান ইউনিট, ওৱান ইউনিট মানে হ'ল ওৱান কিলোৱাট ঘণ্টা। ওৱান কিলোৱাট ঘণ্টা মানে কি? ওৱান কিলোৱাট শক্তিৰ, আকৌ কৈছোঁ মই, ওৱান কিলোৱাট, ওৱান কিলোৱাট ক্ষমতাৰ কোনো এটা বৈদ্যুতিক আহিলা এক ঘণ্টা খৰচ কৰিল, এক ঘণ্টা সময় ব্যৱহাৰ কৰিলে কিমান শক্তি খৰচ হয়? ওৱান কিলোৱাট আৱাৰ। আকৌ কৈছোঁ মই, ওৱান কিলোৱাট আৱাৰ। কে মানে হ'ল কিলো, ডাব্লিউ মানে হ'ল ৱাট, এইচ মানে হ'ল আৱাৰ ঘণ্টা। ওৱান কিলোৱাট আৱাৰ মানে হ'ল ওৱান কিলোৱাট ক্ষমতাৰ কোনো এটা বৈদ্যুতিক আহিলা, এখন পাংখা, এটা বাল্ব, এটা ইস্ত্ৰি, এটা টেলিভিশ্যন, ওৱান কিলোৱাট ক্ষমতাৰ কোনো এটা বৈদ্যুতিক আহিলা এক ঘণ্টা সময়, এক ঘণ্টা সময় চলাই ৰাখিলে যিখিনি শক্তি খৰচ হ'ব সেই শক্তিখিনি কোৱা হয় ওৱান কিলোৱাট ঘণ্টা বা ওৱান ইউনিট। তোমালোকৰ ঘৰত দেউতাই কেতিয়াবা কোৱা শুনিবা যে এইবাৰ বহুত ইউনিট আহিছে দেই। ইউনিট মানে হ'ল কিলোৱাট ঘণ্টা, বৈদ্যুতিক বিল ইউনিটত আহে। এতিয়া কিলোৱাট ঘণ্টাটো ক'ৰ পৰা আহিল আকৌ একবাৰ মোক বুজাই দিবলৈ তোমালোকক চেষ্টা কৰোঁ। চোৱা, প্ৰথমতে পাৱাৰ উলিওৱা ফৰ্মুলাটো মনত ৰাখা। পাৱাৰ উলিওৱা ফৰ্মুলা হ'ল এইটো, ক্ষমতা উলিওৱা ফৰ্মুলা হ'ল এইটো, পি ইজ ইকুৱেল টু ডাব্লিউ বাই টি। বজ্ৰত মন কৰা, তাত ওৱান এটা আছে, এইটো হ'ব ডাব্লিউ, এইটো হ'ব টি, পি টি। এতিয়া শক্তিৰ একক কেনেকৈ উলিয়াব লাগিব? শক্তিৰ একক উলিয়াব লাগিলে আমি ক্ষমতাৰ একক লিখিব লাগিব। এতিয়া আমি শক্তি কেনেকৈ উলিয়াম? শক্তি উলিয়াম কেনেকৈ? ক্ষমতা পূৰণ সময়। এতিয়া ক্ষমতা ধৰা 10 কিলোৱাট, সময় ধৰা 2 ঘণ্টা, 2 আৱাৰ। এতিয়া 10 আৰু 2 পূৰণ কৰিলে কিমান হ'ব? 20। এইফালে কিলোৱাট আৰু আৱাৰে পূৰণ কৰিব লাগিব, কিলোৱাট আৱাৰ। এইটো এটা শক্তিৰেই একক। শক্তিৰ একক যে আমি জুল পাইছিলোঁ, শক্তিৰ একক যে আমি কিলো জুল পাইছিলোঁ, আজি আমি শক্তিৰ আৰু এটা একক পালোঁ, কিলোৱাট ঘণ্টা। এইটো শক্তিৰ কি একক বুলি কয়? বাণিজ্যিক একক। ব্যৱসায় বাণিজ্যবিলাকত জুল, কিলো জুল এইবিলাক ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে কিলোৱাট ঘণ্টা নামৰ এককটো ব্যৱহাৰ কৰে। এইটো হ'ল শক্তিৰ একক, কিলোৱাট ঘণ্টা। এতিয়া ওৱান কিলোৱাট ঘণ্টাত কিমান জুল? শক্তিৰ একক আমি জুলহে পালোঁ, তাৰমানে শক্তিৰ একক আমি এতিয়া জুল, জুলৰ উপৰিও আৰু এটা পালোঁ আমি, সেইটো হ'ল কিলোৱাট ঘণ্টা। এই কিলোৱাট ঘণ্টাত আমি জুলৰ উপৰিও শক্তিৰ একক কি পালোঁ আমি? কিলোৱাট ঘণ্টা। এই কিলোৱাট ঘণ্টাত কিমান জুল কেনেকৈ উলিয়াম? ওৱান কিলোৱাট ঘণ্টা সমান ওৱান কিলোৱাট ইনটু 1 আৱাৰ লিখিলোঁ। সেইটো কিমান? 1000 ৱাট, 1000 ৱাট। আৰু এক ঘণ্টাত কিমান ছেকেণ্ড? এক ঘণ্টাত 60 মিনিট, 1 মিনিটত 60 ছেকেণ্ড। গতিকে এক ঘণ্টাত 3600 ছেকেণ্ড হয়। কেনেকৈ 3600 ছেকেণ্ড হয় বুজাই দিছোঁ। চোৱা, এক ঘণ্টা সমান 60 মিনিট, 1 মিনিটত 60 ছেকেণ্ড। গতিকে 60 মিনিটত 60 পূৰণ 60 ছেকেণ্ড। গতিকে ইয়াত পূৰণ কৰিব লাগে মই 3600 ছেকেণ্ডেৰে। এতিয়া 1000 আৰু 3600 পূৰণ কৰিলে কিমান হ'ব? ইয়াতে আছে 3টা 0, 2টা 0, 0 কেইটা হ'ব আমাৰ 5টা। আৰু ইফালে হ'ব ৱাট পূৰণ ছেকেণ্ড। যেতিয়া আমি এই মানটোৱে আৰু এই মানটোৱে পূৰণ কৰিম, এককে এককো পূৰণ কৰিব লাগিব, ৱাট ছেকেণ্ড। এতিয়া এইটো এনেকৈ লিখিব পাৰি ষ্টেণ্ডাৰ্ড ফৰ্মত, আৰু এইটোৰ চুটি নামটো হ'ল জুল। এইটো চুটি নামটো হ'ল জুল, ৱাট ছেকেণ্ডৰ চুটি নামটো হ'ল জুল। গতিকে 3.6 × 10⁴ ৱাট ছেকেণ্ডটো জুল কেনেকৈ হ'ল? আকৌ বাৰু কৰিছোঁ মই তোমাক। পাৱাৰৰ একক চোৱা, ডব্লিউ হৰণ ইমান টি। পাৱাৰৰ একক কি? ৱাট। সময়ৰ একক কি? ছেকেণ্ড। গতিকে ৱাট conserve of watt second. Conserve of watt second is joule. Watt second means all joule. Edia ami motamuti bhabe. Ami motamuti bhabe. Etu odhayo pasta homporko palo. Ei homporko geita. Nalke monok rakhile. Ami etu odhayor gotei bilak angko koribo parim. Ek number karjo keneke uliyabo lage. দুই নম্বর সম্পর্কত হল শক্তি কেনেকে উলিয়াব লাগে শক্তি উলিয়াব লাগিলে গতি শক্তি কেনেকে উলিয়াব লাগে গতি শক্তি উলিয়াব তো সম্পর্ক এই গতি শক্তি উলিয়াব সম্পর্কত হল দুই ভাগৰ এক m স্কয়াৰ তাৰ পিছত স্থিতি শক্তি কেনেকে উলিয়াব লাগে স্থিতি শক্তি উলিয়াব ফৰ্মুলাটো হল এইটো তাৰপৰা ক্ষমতা কেনেকে উলিয়াব লাগে আৰু ক্ষমতাৰ সহায়েৰে আমি কেনেকে শক্তি উলিয়াব পাৰো কাৰ্য উলিয়াব পাৰো এই পাঁচটা ভিতৰত মই হলে এটো মন এটো যদি বাদু দিয়া এই সাগিতা সম্পৰ্ক মনত ৰাখিলে আমি এটো অধ্যায়ৰ গোটেই বিলাক অংক কৰিব পাৰো কেনেকে অংক বিলাক কৰিম প্ৰথমে চাব লাগিব তোমাক কি দিয়া আছে তুমি ভালদৰে চাব লাগিব যে মোক কি দিয়া আছে মোক বল দিয়া আছে মোক খৰণ দিয়া আছে কি উলাব লাগে কাৰ্য উলাব লাগে প্ৰথমতে চাব লাগিব তোমাক কি দিয়া আছে তাৰপিছত চাব লাগিব তুমি কি উলিয়াব লাগে এটো হল থুলমুলকে এটো হল অধ্যায়ৰ মূল কথা এটা তোমালোকে অংক নিজে নিজে কৰিব পাৰিবা ভালদৰে অধ্যয়ন কৰিবা অংকটো অংকটো চাবা কি দিয়া আছে কি কৰিব লাগে গতিকে ভিডিওটো চাই উঠি বা চোৱাৰ আগতে এবাৰ কিতাপখন পঢ়িবা আৰু ভিডিওটো চাই উঠি আৰু এবাৰ কিতাপখন পঢ়িবা কিতাপখন নপঢ়ালে কেৱল ভিডিও চাই থাকিলে কিন্তু কনসেপচন ক্লিয়াৰ নহয় কনসেপচন ক্লিয়াৰ হ'ব লাগিলে কিন্তু ভিডিওৰ লগে লগে ইউটিউবৰ ভিডিও বিলাকৰ লগে লগে কিন্তু পাঠ্যপুথিখনো ভালদৰে অধ্যয়ন কৰিব লাগিব পাঠ্যপুথিৰ কথাবিলাক একদম ডিটেইলছ ধুনীয়াকৈ দিয়া থাকে ভালকৈ পঢ়িবা ধন্যবাদ